নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেণ্টেললৈকে কি বুলি সান্তনা দিম ভাবি পোৱা নাই পুৱাৰে পৰা ছাৰ বাইদেউসকলৰ ফোন কি হ'ব ছাৰ এতিয়া কি কৰিম আমাৰ জীৱনটো শেষ হ'ল নেকি ভাবি পোৱা নাই নিজেও ভাবি পোৱা নাই যে হঠাৎ কি হৈ গ'ল সেইসকল প্ৰাৰ্থীৰ বা ছাৰ বাইদেউৰ কথা ক'ব বিচাৰিছোঁ যিসকল প্ৰাৰ্থীয়ে এন আৰ এছৰ জৰিয়তে ডি এল এড পাছ কৰিছিল আৰু ডি এল এড পাছ কৰি মানে কি শিক্ষক হোৱাৰ সপোন ৰচিছিল আৰু সেই সপোনটো যেন হঠাৎ কাইলৈৰ পৰা মানে কি থানবান হোৱাৰ উপক্ৰম হৈছে ভাবি পাৰ পোৱা নাই কি বুলি সান্তনা দিম কাক কি বুলি বুজাম এতিয়া মানে সেই এন্সাৰটো আমাৰ হাতত নাই সঁচাকৈ বহুত বেয়া লাগিছে এনেকুৱা মানসিক অশান্তি মানুহে জীৱনত পায়নে বাৰু এইটো কাৰ ভুলৰ কাৰণে পালে এইটো প্ৰাৰ্থীসকলে ভুল কৰিছিল নে আন কাৰোবাৰ চৰকাৰৰ ভুল আছিল ক'বলৈ গ'লে এক পাৰ্চেনৰ মানে কি প্ৰাৰ্থীসকলৰ ভুল নাছিল তাৰপিছতো কিয় মানে কি এনেকুৱা এটা ৰিজাল্ট পালে যে এন আই এছৰ প্ৰাৰ্থীসকল প্ৰাইমেৰী শিক্ষকৰ কাৰণে যোগ্যতা নাথাকিব এতিয়াৰে পৰা আবেদন কৰিব নোৱাৰিব এইটো মানি ল'ব পাৰি জানো যিসকলে এই খবৰটো মানে কি গ্ৰহণযোগ্য গ্ৰহণ মানে পাইছে যিসকলৰ কাৰণে এইটো গ্ৰহণযোগ্য যিসকলে এন আই এছৰ মানে কি প্ৰাৰ্থী এইটো কেনেকৈ মানে কি একচেপ্ট কৰিব সেইটো কল্পনা কৰিব নোৱাৰি গোটেই নিশা উজাগ আমি পাৰ কৰিছোঁ অঁ ৰস আমি ডিছকাছ কৰিছোঁ চাৰিদেৰ ফালৰ পৰা ছাৰ বাইদেউসকলৰ ফোন চকুৰে সকলোৱে চকু পানী কাৰণ যে যিখন মেইন বস্তু টি এল এডৰ চাৰ্টিফিকেট সেইখনে মানে যদি এতিয়া ইনভেলিড হয় বা এপ্লাই কৰে সেইখনে নাপায় তে আৰু টেট পাছ কৰাৰ অৰ্থ কি থাকিল কি কৰিব সেইখন চাৰ্টিফিকেটেৰে সঁচাকৈ ৰিয়েলি ময়ো ইম'শ্যন হৈ পৰিছোঁ কাৰণ এটোপাল চকু পানীৰে বহুত মূল্য থাকে যদি কোনো ভুল নকৰাকৈ চকু পানী ওলায় সেই ভুলৰ প্ৰাইচটো কোনে ল'ব ইয়াততো কোনো ভুল নাছিল প্ৰাৰ্থীসকলৰ চৰকাৰে মানে এইটো বহুতবাৰ ভাবি চাব লাগিছিল আৰু এন চি টিটো কিয় ভুল কৰিলে যদিহে এইটিন মান্থ অৰ্থাৎ ওঠৰ মাহত মানে কি বস্তু ভেলিড নহয় তে তেওঁলোকক চৌব্বিছ মাহ কৰাব লাগিছিল বস্তুবিলাক মানে কি ইমান ডাঙৰ এটা সিদ্ধান্ত তেওঁলোকে কিয় তৎক্ষ লৈ কিনে ওঠৰ মাহ কৰিলে ইত্যি সেই ভুক্ত ফলটো তেওঁ কোনে ভোগ কৰি আছে এইবোৰ মানসিক অশান্ত কোনে লৈ আছে বাৰু এতিয়া সঁচাকৈ আমি ক'লৈ গৈ আছোঁ এতিয়া না কাৰোবাৰ হাতত এনচাৰ আছে আৰু কোনোবাই নতুনকৈ ডি এড কৰি টেট পাছ কৰি মানে শিক্ষক হ'ব কাৰোবাৰ হাতত এযোৰ এন্সাৰ আছে এইটো সম্ভৱেই নহয় সঁচাকৈ বহুত দুখ লাগিছে আৰু দুখ লগাটো স্বাভাৱিক নিজেও ইম'শ্যন হৈ আছোঁ কিন্তু ছাৰ বাইদেউসকলৰ ফোন তথাপিতো মই মানে কি শান্ত দিয়া চেষ্টা কৰিছোঁ হতাশ হ'ব নালাগে কিন্তু আমি আমাৰ যিটো কৰ্চ আছিল এন আই এছৰ সেইটো ইনটো চাৰ্টিফিকেটত চাবলৈ টু টু ইয়াৰ্চ আছে এডমিশ্যন লওঁতে টু ইয়াৰ্ছ বুলিয়েই আছে টু ইয়াৰ্ছৰ কাৰণে আৰু ইন চাৰ্ভিচ টিচাৰসকলৰ কাৰণেই আছিল তেনে ক্ষেত্ৰত আৰু বস্তুটো আমি নিজে কৰা বস্তু নহয় সেইটো চৰকাৰে আমাক কৈছিল যে আন ট্ৰেইনাৰ টিচাৰসকল ট্ৰেইনিং হ'ব লাগে গতিকে এন আই এছৰ জৰিয়তে কৰিব লাগে আমাক মাতি নিয়া হৈছিল আমাক সুযোগ দিয়া হৈছিল আৰু আমি তেনেকৈয়ে কৰিছিলোঁ এতিয়া সেই চৰকাৰে সুযোগ দিয়া বস্তুটোৱে মানে কি নাকচ হ'বলৈ গৈ আছে গতিকে এইটো আমি কেনেকৈ মানি লওঁ আমাৰ সময় আমাৰ আৰ্থিক আমি চব চাব লাগিব মানসিক মেণ্টেল এইবিলাক আমাৰ কি হ'ব এতিয়া আমাৰ জীৱনটোৰ মানে কি যিটো মানে কি সপোন আছিল ইয়াতে শেষ হ'ব নেকি এতিয়াতো আৰু মানে কি নতুনকৈ ডি এল এড বা বি এড কৰি বা কিবা কৰি টেড পাছ কৰি শিক্ষক হোৱাৰ সময় হয়তো নাই গতিকে চৰকাৰে পুনৰ বিবেচনা কৰক এন চি টি আমি আহ্বান জনাইছোঁ বিবেচনা কৰক যে এইসকল প্ৰাৰ্থী জীৱনক লৈ খেল খেলিব নালাগে ক্লিয়াৰ কৰক কি হ'ব কি নহয় এতিয়া মানে প্ৰত্যেকজন বা ভাৰতবৰ্ষৰ চৈধ্য লাখ প্ৰাৰ্থী এতিয়া হতাগ্ৰস্ত এতিয়া কথাটো হ'ল যদিহে এন এছ টো ভেলি আনভেলিড হয় মানে কি এপ্লাই কৰিব নোৱাৰে তেতিয়াহ'লে যিসকল মানে কি চাকৰি কৰি আছে তেওঁলোকৰ কি হ'ব বাৰু যদি তেওঁলোকে কৰি থাকিব পাৰে আমাৰ আমি নোপোৱাখিনি বা নোপোৱাসকলৰ কি হ'ব তেওঁলোকে কিয় নোৱাৰে মানে কি এখন চাৰ্টিফিকেটত ৰায় দুটা থাকিব পাৰে নেকি গতিকে এনেধৰণৰ এটা বিভিন্ন প্ৰশ্ন আৰু মহামানৱ উচ্চতম ন্যায়ালয়কো আমি মানে কি পুনৰ মানে কি যিটো ৰায় সেইটো পুনৰ বিবেচনা কৰাক আহ্বান জনাইছোঁ প্ৰয়োজনবশতঃ এইটোও কৰক যে তেওঁলোকক যি যিসকল এইটিন মান্থ হৈ অৰ্থাৎ ওঠৰ মাহ হৈ আছে তেওঁলোকক আকৌ ছয় মাহটো ক'ৰ্চ কৰাৰ কাৰণে এটা ৰায় প্ৰদান কৰক সেইটো হ'লেও আমাৰ আপত্তি নাই বা ক'বলগীয়া নাই কিন্তু যদি ডাইৰেক্ট ৰিজেক্ট কৰি দিয়া হয় ইনভাইট কৰি দিয়া হয় তেতিয়াহ'লে বস্তুটো আমি কেনেকৈ একচেপ্ট কৰোঁ কাক মানে এতিয়া সান্ত্বনা দিওঁ আমি কেনেকৈ দিওঁ কোনোবাই ভুল কৰিছিল সেই ভুলটো এতিয়া আমি ল'ব লগা হৈছে আমিতো এনে কৰা নাই আমি টকা পইচা জমা দি কৰিছোঁ ক্লাছ কৰিছোঁ যিখিনি এভ্ৰিথিং চব কৰিছোঁ আমি চাৰ্টিফিকেটত আমাৰ টু ইয়াৰ্ছ বুলি আছে এডমিশ্যন লওঁতে আমাৰ টু ইয়াৰ্ছ বুলি আছে ফ'ৰ টু ইয়াৰ্ছ ডিপ্ল'মা বুলি আছে তেনেক্ষেত্ৰত আমাৰ চাৰ্টিফিকেশ্যন যদি ইনভ্লিড হৈ যায় সেইটো আমি একচেপ্ট কৰিম কেনেকৈ গতিকে এন চি টি ইৰ ওপৰত এতিয়া সম্পূৰ্ণৰূপে নিৰ্ভৰ কৰিছে আপোনালোকে ৰুলচ বনাইছে গতিকে ৰুলচটো যদি আপোনালোকে একো নজনাকৈ বা একো নকৰাকৈ মানে বনাইছিল সেইটো আপোনালোকৰ ভুল ধাৰণা বুলি আমি ক'ব লাগিব গতিকে এতিয়াও আপোনাৰ এই চদ্যালয় প্ৰাৰ্থীৰ জীৱনক আপোনালোকে সান্তনা দিয়ক কেনেকৈ উদ্ধাৰ কৰিব পাৰে সেইটো আপোনালোকে বিবেচনা কৰাৰ কাৰণে আমি এন আৰ চিৰ এন এন চি টি এ আৰ কৰ্তৃপক্ষক আহ্বান জনাইছোঁ লগতে চৰকাৰকো এইটোৰ ওপৰত দৃষ্টিগোচৰ কৰিবলৈ আমি আমাৰ ভিডিঅ' সহকাৰে এইফালে শ্বেয়াৰ কৰি দাবী জনাইছোঁ চৰকাৰক গুৰুত্ব দিয়ক কাৰণ চৈধ্য লাখ মানুহ যদি মেণ্টেল হেৰাছমেণ্ট পাব লগা হয় এইটো সময়ত তাতকৈ আৰু দুখৰ বিষয়ে এইটো একো নাথাকিব আৰু ছাৰ বাইদেউসকলকো কৈছোঁ যে হঠাৎ মানে তৎক্ষণাত মানে কি হতাশ নহ'ব বহুত বেছি আমি জানিব পাৰিছোঁ বা বিভিন্নজনৰ মতামত আমি আলোচনা কৰিছোঁ যে কেচটো কিন্তু এন চি টিৰ হাতলৈও যোৱা বুলি আমি জানিব পাৰিছোঁ যদি এন চি টি এন চি টি ইয়ে মানে কি এই প্ৰাৰ্থীসকলৰ কথা বিবেচনা কৰে তেতিয়াহ'লে কিন্তু তেওঁলোকে এটা ৰায় দিব পাৰে যে এন চি টি এটা গাইডলাইন আকৌ বনাব পাৰে গতিকে সেইফালৰ পৰা কিন্তু আশা আছে নথকা বুলি নকওঁ গতিকে প্ৰাৰ্থীসকলক এটাই আপোনালোকে এক্টিভ হওক আৰু আমি দুই এদিনৰ ভিতৰতে গুৱাহাটীলৈ গুৱাহাটীত যোৱাৰ কাৰণে ব্যৱস্থা কৰিম আজি আমি গুগল মিট দিয়াৰ কাৰণে ব্যৱস্থা কৰিছোঁ তাত আপোনালোকে এক্টিভ হওক তাত আমি বিভিন্ন গঠনমূলক আলোচনা কৰিম চৰকাৰৰ সৈতে আলোচনা কৰাৰ চেষ্টা কৰিম কেনে ক'ত কেনেদৰে গ'লে আমি ছাক্সেছ হ'ব পাৰিম সেইটো মানে কি আলোচনা কৰিম গতিকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক আৰু যাতে আমি সফল হ'ব পাৰোঁ ভগৱানৰ প্ৰাৰ্থনা কৰক দোৱা কৰক মানে ইয়াতকৈ আৰু আৱেগ বা ইমান ইয়াতকৈ দুখ লগা মুহূৰ্ত মানে কি একো নাই বুলিয়ে ক'ব লাগিব এখন মানে কি পঢ়ি শুনি ষ্টাডি কৰি মেহনত কৰি চাৰ্টিফিকেট পোৱাৰ পিছত সেইখন যাতে আকৌ ইণ্ড্ৰিট হয় সেইটো কেনেকৈ গ্ৰহণযোগ্য হ'ব পাৰে বাৰু গতিকে এইটো আমাৰ ভুল নাছিল এইটো এন চি টি যদি ভুল কৰিছে এন চি টিয়ে কৰিছে তেওঁলোকে ওঠৰ মান ওঠৰ মান নকৰিকৈ যদি চৌব্বিছ মান্থ কৰিলে এটেণ্ড তেতিয়াহ'লে আমি চৌব্বিছ মান্থ কৰিলোঁ হয় গতিকে সেই বস্তুটো তেওঁলোকে কেনেকৈ ছ'লভ কৰে সেইটো এন চি টিয়ে এতিয়া আমাক জবাব দিব লাগিব চৰকাৰ আমাক জবাব দিব লাগিব নহ'লে আমি মানি ল'ব নোৱাৰোঁ এইটো ৰাইটান কাৰণ আমাৰ ভুল নাই ভুল থাকিলে আমি হয়তো সেইটো গ্ৰহণ কৰিলোঁ হয় আমি কোনোপৰা বদমাছি কৰি অনা নাই প্ৰত্যেকেই মানে কি কষ্ট কৰি এই ডি এল এড পাছ কৰি চৰকাৰে আহ্বান জনাইছিল গতিকে সেই আহ্বানক সঁহাৰি জনাই প্ৰত্যেকেই মানে কি এন এছৰ য'তে ডি এল এড পাছ কৰিছে তেনেধৰণৰ এইটো ৰাইডত আমি মানি ল'ব পৰা নাই আৰু যোৱাকালিৰে পৰা আমি এতিয়ালৈকে এই মুহূৰ্তলৈকে মানসিক অশান্তিত আছোঁ আৰু বিভিন্ন ছাৰ বাইদেউসকলৰ মানে যিটো ইম'শ্যন সেইটো মানে কি শুনি দেখি এনেকুৱা লাগিছে যেন আমিও এখন দেশৰ নাগৰিক এনেকুৱাও মানে হ্ৰাস্তি মানে কি দিয়ে জানো কিয় মানে কি প্লেনিং নোহোৱাকৈ কিছুমান বস্তু মানে কি বনাই বনাই কিনে মানে কি কৰিব দিয়ে দিয়া বা আকৌ মানে সেইটো ইনভেলিড কৰায় যিটো বস্তু ইনভেলিডেই হয় যদি এতিয়া সেইটো বস্তুটো কৰাইছিল কিয় যদি চৌবিছ মান্থ হয় এইটিনথ মান্থ কিয় কৰাইছিল গতিকে সকলো পাৰ্থীকে এন আইচৰ প্ৰাৰ্থী এক্টিভ হ'ব লাগিব এতিয়া আমি চৰকাৰৰ সৈতে আলোচনা কাৰণে আগবাঢ়িম আজি গুগল মিটলৈ আপোনালোকে আহিব যোনে যেনেকৈ পাৰে আৰু এটা কথা বেয়া লাগিছে এন এছ পাৰ্থীসকলে কিবা বহুত ডাঙৰ হেৰি ভুল কৰিছে যেনেকৈ ইটিকিং কৰিছে আৰে এইটো কৰিব নাপায় প্ৰত্যেকেই মানে কি শিক্ষক হ'বলৈ গৈ আছে শিক্ষকে যদি শিক্ষক সমালোচনা কৰে ইটিকিং কৰে সেইটো কেতিয়াও মানে কি শুভ লক্ষণ নহয় সকলোৰে বেয়া দিন আহেই গতিকে বেয়া দিনত ভাল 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 খবৰ থকাসকলে সান্তনা দিব লাগে আৰু বেয়া দিনত বেয়াসকলৰ কাষত থাকিব লাগে সেইটোৱে এটা মানে কি ভাল মনৰ মানুহৰ পৰিছে মানৱতা মানৱীয়তাৰ দৃষ্টি চাব লাগে মানসিক অশান্তি এইটো কিন্তু বহুত ডাঙৰ বস্তু সেইটো মই নিজেই অনুভৱ কৰিছোঁ যোৱাকালিৰ পৰা আমি দুই তিনি বজালৈকে মানে কি এইটোৰ ওপৰত ডিচকাছ কৰি আছোঁ ছাৰ বাইদেউৰ যিটো চকু পানী সেইটো সঁচাকৈ মানে কি অন্তৰ মানে কি ভাঙি গৈছে যোৱাকালিৰ পৰা আৰু যাবই এতিয়াতো আৰু বয়স নাই নহয় গতিকে সকলোকে নমস্কাৰ কৰিছোঁ যে ইটিকিং নকৰিব এইটোৰ ওপৰত বহুত মানে কি ছাৰ বাইদেউসকল মেণ্টেলি হেৰাছমেণ্ট পাই আছে এতিয়া ইয়াত চৈধ্য লাখ প্ৰাৰ্থীৰ চৈধ্য লাখ প্ৰাৰ্থীৰ পৰিয়াল জড়িত হৈ আছে গতিকে আপুনি অকল এজন প্ৰাৰ্থীক ইটিকিং কৰা মানে নহয় চৈধ্য লাখ প্ৰাৰ্থীক ইটিকিং কৰি আছে গতিকে আমি এতিয়াও আশাবাদী আমাৰ ভাল দিন আহক আৰু সকলো ছাৰ বাইদেউকে নমস্কাৰো কৰিছে আপোনালোকে এক্টিভ হওক আৰু গুগল মিটত আজি অংশগ্ৰহণ কৰক আৰু পৰৱৰ্তী পৰ্যায়ত আমি আকৌ ভিডিঅ' বনাম আমি ৰায় নোপোৱালৈকে আমি শান্ত নহওক কাৰণ আমাৰ ভুল নাই বা এছৰ প্ৰাৰ্থীসকলৰ ভুল নাই গতিকে এইখিনিয়ে আৰু আপোনাৰ বেছি হতাশ নহ'ব ভাল নিশ্চয় হ'ব আমি আশাবাদী ধন্যবাদ